আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ চাওক মই শাকখিনি বাছি আছোঁ এইটো ৰঙালাওৰ আগ হয় আৰু ৰঙালাওৰ পাত হয় এইখিনি মই কেনেকৈ সংৰক্ষণ কৰি ৰাখিম এক মাহ মই এইখিনি বেয়া নোহোৱাকৈ সংৰক্ষণ কৰি ৰাখিম তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ চাওক মই কেনেকৈ ৰাখোঁ ষ্টেপ বাই ষ্টেপ আপোনালোকে চাই যাব তেতিয়া গম পাব এইখিনি এতিয়া মই গোটেইখিনি বাছি ল'ম চাব এতিয়া গোটেইখিনি মই বাছি লওঁ আহকচোন বাছি লওঁ এতিয়া চাওক নেক্সট ষ্টেপটো হ'ল এতিয়া গোটেইখিনি বাছি ল'লোঁ বাছাৰ পিছত মই দুইখিনি বেলেগ বেলেগকৈ ল'লোঁ চাওক মই শাকখিনি কিন্তু ধোৱা নাই একদম নুধুব দুইখিনি মই বেলেগ বেলেগ কৰি লৈ লৈছোঁ পানী যাতে অকণমানো নাথাকে পানীৰ ব্যৱহাৰ যাতে ইয়াতে নহয় চাওক এতিয়া মই দুইখিনি বেলেগ বেলেগকৈ ল'লোঁ বাছা হৈ গ'ল মোৰ যদি আপোনালোকে ভিডিঅ'টো ভাল পায় এটা লাইক কৰি ল'ব আৰু নতুনবিলাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা বহুত ধুনীয়া ধুনীয়া ভিডিঅ' আছে আপোনালোকে পাই থাকিব এতিয়া চাওক এইবিলাক আপোনালোকে সংৰক্ষণ কৰি থৈ দিলে লাহে লাহে অলপ অলপকৈ ওলাই বনাই খাই থাকিব পাৰিব এতিয়া আহক নেক্সট ষ্টেপ এতিয়া চাওক এটা কণ্টেইনাৰ লৈছোঁ কণ্টেইনাৰটো একদম পানী যাতে নাথাকে একদম চাফা পানীখিনি আপোনালোকে শুকাই ল'ব মুচি ৰ'দত অলপমান দি ল'ব যাতে পানীৰ পৰিমাণ একদম এক ফুটাও নাথাকে এতিয়া চাওক এখন মই পেপাৰ লৈছোঁ এইটো বহীৰ পেপাৰ লৈছোঁ আপোনালোকে নিউজ পেপাৰো ল'ব পাৰে কিন্তু এটা কথা মনত ৰাখিব টিচু পেপাৰটো নোলোৱাই ভাল আৰু যিহেতু টিচু পেপাৰটো সকলোৰে ঘৰতে নাথাকে সেইকাৰণে মই কাগজে ব্যৱহাৰ কৰিছোঁ কাগজে ব্যৱহাৰ কৰিলে এই ক্ষেত্ৰত খুব বহুত ধুনীয়া এটা সুফল পোৱা যায় এইকাৰণে মই কাগজ ব্যৱহাৰ কৰিছোঁ টিচু পেপাৰ ব্যৱহাৰ নকৰাই ভাল মই চাওক পেপাৰখন মই দুই ভাঁজ কৰি মই পাৰি লৈছোঁ এতিয়া ঠানিখিনি মই দি লৈছোঁ চাব ঠানি আৰু পাতখিনি একেলগে সংৰক্ষণ নকৰিব তেতিয়া বেছি দিন আপোনালোকে ৰাখিব নোৱাৰিব সেইকাৰণে মই বেলেগ বেলেগকৈ থৈছোঁ চাওক পেপাৰখন পাৰি ঠানিখিনি দি লৈছোঁ এতিয়া পাত যাতে এটাও নাথাকে এতিয়া চাব নেক্সট ষ্টেপটো হ'ল এতিয়া মই আৰু এখন পেপাৰ ল'ম চাওক মই আৰু এখন পেপাৰ লৈছোঁ পেপাৰ লৈ এইখনো মই দুই ভাঁজ কৰিম দুই ভাঁজ কৰি আকৌ মই ইয়াতে যেনেকৈ তলত মই পাৰিছোঁ ঠিক তেনেকৈ ইয়াতে মই পাৰি দিম চাওক নিউজ পেপাৰ কিন্তু হ'লে বেছিয়ে ভাল হ'ব নিউজ পেপাৰ পেলনীয়া বস্তু সেই নিউজ পেপাৰ দিও আপোনালোকে কৰিব পাৰে মই বহীৰ পেপাৰ দি কৰিছোঁ এতিয়া চাওক পেপাৰখন পাৰি আকৌ মই শাকখিনি দি দিছোঁ চাওক শাকখিনি দি এতিয়া চাওক এতিয়া মই নেক্সট ষ্টেপ আকৌ কৰিম নেক্সট ষ্টেপ কি কৰিম জানেনে আৰু এখন পেপাৰ ল'ম এনেকৈ মোৰ চাওক ডাঙৰ ডাঙৰ মই তিনিখন পেপাৰ লৈছোঁ এতিয়া মই চেম প্ৰচেছত মই এইটো আকৌ ভাঁজ কৰি ল'ম ডাবল ভাঁজ কৰিব কৰি একদম কণ্টেইনাৰটোত যে মই পাতবিলাক থৈছোঁ ঠানিবিলাক থৈছোঁ একদম যাতে ভিতৰৰ বতাহ বাহিৰত নাযায় বাহিৰৰ বতাহ যাতে ভিতৰত সোমাব নোৱাৰে ঠিক তেনেকৈ একদম চিল কৰি দিব চিল কৰি দি এতিয়া চাওক মই যেনেকৈ দিছোঁ ঠিক তেনেকৈ দিব এতিয়া ঢাকনখন একদম খুব টানকৈ মাৰি দিব যাতে কোনো বতাহ নোসোমায় বা বতাহ নোলায়ো চাওক দেখিছেনে একদম মই টানকৈ চিল কৰি দিলোঁ এতিয়া এইটো ফ্ৰিজত থৈ দিব আৰু যদি বেছি একদম 2 মাহ 3 মাহলৈ ৰাখিব খোজে তেতিয়াহ'লে ডিপ ফ্ৰিজত থৈ দিব এতিয়া এইটো নৰ্মেল ফ্ৰিজতে থ'ব চাওক মই এইটো নৰ্মেল ফ্ৰিজতে থ'ম মই থৈ দিওঁ এতিয়া চাওক এই যিখিনি কাটি থোৱা বস্তুখিনি আছে এইটো এটা ইম্পৰ্টেণ্ট টিপছ এইখিনি বস্তু পেলাই নিদি সৰু সৰুকৈ কাটি আপোনালোকে যে চব্জি লগাই চব্জিৰ মাটিৰ লগত মিক্স কৰি দিব এতিয়া চাওক মই এসপ্তাহ পিছত এই ভিডিঅ'টো শ্বুট কৰিছোঁ চাওক ইয়াৰ পৰা ওলাইছোঁ অলপমান ওলাই কেনে মই বনোৱা দেখাইছোঁ কিন্তু 2 মিনিট ৰাখিব আকৌ নি থৈ আহিব ফ্ৰিজত এতিয়া মোৰ ভিডিঅ'টো যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ